তবলিগী জামাতৰ জ্যেষ্ঠ সদস্য মিৰেল কুদ্দুছৰ মাৰকাজত যোৱা জামাতীসকললৈ বিশেষ অনুৰোধ। যোৱা 10 মাৰ্চৰ পাছত দিল্লীৰ নিজামুদ্দিন মাৰকাজৰ পৰা উভতি অহাসকলক ওচৰৰ স্বাস্থ্য কেন্দ্ৰ বা প্ৰশাসনৰ সৈতে যোগাযোগ কৰিবলৈ আহ্বান জনায় কুদ্দুছে। উল্লেখযোগ্য যে যোৱা 4 এপ্ৰিলৰ পৰা সৰুসজাই ষ্টেডিয়ামত কোৱাৰেণ্টাইন হৈ আছে জ্যেষ্ঠ জামাতী তথা অভিনেতা মিৰেল কুদ্দুছ। সৰুসজাই ষ্টেডিয়ামৰ অস্থায়ী শিবিৰৰ পৰিৱেশ দেখি অভিভূত হৈ পৰে কুদ্দুছে। ইয়াৰ লগতে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ পদক্ষেপৰ শলাগ লৈছে কুদ্দুছে। ইপিনে যিসকলে বৰ্তমানলৈকে স্বাস্থ্য পৰীক্ষা কৰোৱা নাই তথা লুকাই আছে সেইসকলক প্ৰশাসনে বিচাৰি উলিয়াবলৈ আহ্বান জনোৱাৰ লগতে তবলিগী জামাতেও তথ্য পালে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব বুলি সদৰি কৰে। আপোনালোকৰ কিছু লোকৰ পৰিচিত মই মিৰেল কুদ্দুছে তবলিগ জামাতৰ সমূহ ব্যক্তিলৈ বিনম্ৰ অনুৰোধ জনাওঁ যে কোনোবাই যদি অসমৰ বাহিৰত সময় লগায় যোৱা 10 মাৰ্চৰ পিছত নিজামুদ্দিন মাৰকাজ হৈ বা মাৰকাজত কিছু সময় লগাই ঘৰলৈ উভতি আহিছে তেওঁলোকে যেন অতি শীঘ্ৰে ওচৰৰ স্বাস্থ্যকেন্দ্ৰ অথবা প্ৰশাসনৰ সৈতে যোগাযোগ কৰে। ইয়াত ভয় বা চিন্তাৰ কোনো কাৰণ নাই, বৰং নিজৰ স্বাস্থ্যৰ সুৰক্ষাৰ বাবে ই নিতান্ত জৰুৰী। এই ক্ষেত্ৰত প্ৰশাসনক সহায় কৰাটো আমাৰ সকলোৰে মৌলিক কৰ্তব্য। প্ৰশাসনৰ ফালৰ পৰা ভাইৰাছ পৰীক্ষাৰ অতি উত্তম ব্যৱস্থা কৰাৰ উপৰিও খোৱাৰ বাবে চাফ চিকুণ বিছনা, উপযোগ্য খাদ্য, পানী, টাৱেল, টুথপেষ্ট, ব্ৰাছ আদি প্ৰয়োজনীয় সা সামগ্ৰী যোগান ধৰাত কোনো ধৰণৰ ত্ৰুটি কৰা নাই। কোনোৱে যাতে কোনো ধৰণৰ অসুবিধা নাপায় তাৰ প্ৰতিও কৰ্মকৰ্তাসকল সজাগ। মই 21 মাৰ্চৰ পৰা নলবাৰীত জামাতটোৰ সৈতে ৱাক লগাই থাকোঁতে 24 মাৰ্চত লকডাউন হোৱাত ঘৰলৈ উভতি আহিব নোৱাৰিলোঁ। তাতে কাৰোবাৰ ঘৰত জামাতটো থাকিবলগীয়া হ'ল। নলবাৰীৰ পৰা আমাৰ জামাতটোক 4 এপ্ৰিলত সৰুসজাই ষ্টেডিয়ামলৈ লৈ আনে। ইয়াৰ সলাবলগীয়া পৰিৱেশটো স্বচক্ষে দেখি মোহিত হৈছোঁ। আপোনাৰ আৰু আপোনালোককো জনাবলৈ মই বাধ্য হৈছোঁ। স্বাস্থ্যমন্ত্ৰী ডাক্তৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ প্ৰতি এই অপূৰ্ব ব্যৱস্থাৰ বাবে তবলিগ জামাতৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ। এই সুযোগত আপোনালোকক অৱগত কৰাওঁ যে ইতিমধ্যে যিবোৰ মছজিদত জামাত আছে প্ৰশাসনৰ নিৰ্দেশমতে সেইবোৰৰ বিতংভাৱে প্ৰশাসনক সেইবোৰৰ বিষয়ে বিতং আছে এই সুযোগত আপোনালোকক অৱগত কৰাওঁ যে ইতিমধ্যে যিবোৰ মছজিদত জামাত আছে প্ৰশাসনৰ নিৰ্দেশমতে সেইবোৰৰ বিষয়ে বিতংভাৱে প্ৰশাসনক জনোৱা হৈছে আৰু সেই লোকসকলক ইতিমধ্যে 29ত ভৰ্তি কৰোৱা হৈছে। মিডিয়াই প্ৰচাৰ কৰাৰ মতে যদি তাৰে কিছু মানে স্বাস্থ্যকেন্দ্ৰত উপস্থিত হোৱা নাই বুলি প্ৰশাসনে ভাবে, তেওঁলোকৰ নাম ঠিকনা তবলিগ জামাতৰ কৰ্তাসকলক জনালে তেওঁলোকে বিহিত ব্যৱস্থা গ্ৰহণ কৰি প্ৰশাসনৰ সৈতে সহযোগ কৰিব। ধন্যবাদ। কল্পজ্যোতি শইকীয়া, ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।